ফিনল্যান্ডত বকুফি নাই সোণৰ পদক আজৰি আনি ভাৰতবাসীক গৌৰৱান্বিত কৰা অসমবাসীৰ হিয়াৰামতো হিমা এতিয়া ইউক্ৰেইনত। জাৰ্কাটত অনুষ্ঠিত হ'বলগীয়া এছিয়ান গেমছৰ অনুশীলনত ব্যস্ত হিমা দাস। বুধবাৰে দুপৰীয়া প্ৰীতি ৰঞ্জিত দাসলৈ হিমাৰ ভিডিঅ' কলিং, কাৰণ ভলৌহঁতৰ পৰা তাই বহু দূৰত। বহুদিন হ'ল তাই ভলৌহঁতক নেদেখা, সেয়ে প্ৰীতিক অনুৰোধ ভলৌহঁতক এপাক দেখাবলৈ। প্ৰীতিয়েও ভলৌহঁত ভালে কুশলে থকাৰ কথা জনাই ভলৌহঁতক ভিডিঅ' কলিং যোগে দেখালে হিমাক। হিমায়ো ভলৌহঁতক দেখা পাই আনন্দত আত্মহাৰা হৈ ক'লে, মোৰ মৰমৰ ভলৌকেইটা শকত হৈছে। পিছে হিমাৰ এই ভলৌকেইটানো কোন? এই ভলৌকেইটা হ'ল হিমাহঁতৰ ঘৰৰ পোহনীয়া কুকুৰ। হিমাহঁতৰ এইকেইদিন শুভাকাংক্ষীৰ ভিৰৰ মাজত কুকুৰকেইটাক চোৱা চিতা কৰাত পৰিয়ালৰ লোকে সময় দিব পৰা নাই নেকি, তাকে লৈ হিমাৰ চিন্তা। পিছে কুকুৰকেইটাক শকত আপদ হোৱা দেখি আনন্দিত হ'ল হিমা। কুকুৰকেইটায়ো মানুহৰ ভিৰৰ মাজতে কাকো কষ্ট নিদি চকীৰ তলে তলে অনুভৱ কৰিলে হিমাৰ সাফল্য। অকল কুকুৰকেইটাই নহয়, হিমাৰ ঘৰত থকা পোহনীয়া পাৰচৰাইৰ লগতে মৰমৰ শহাপহুৰো খবৰ ল'লে হিমাই। খুবেই আনন্দিত হৈছোঁ। তাই ইমান বিশ্ব জয় কৰাৰ পিছতো বিশ্বৰ তথা ভাৰতবৰ্ষৰ সকলোজন সকলো মানুহেই তাইক যি আনন্দ কৰিছে, তাইও সেই আনন্দৰ মাজতে যে ঘৰত থকা পোহনীয়া জন্তুকেইটালৈও যে তাই মনত পেলাইছে, ইয়াতকৈ আৰু সৌভাগ্য বা আনন্দৰ বিষয়ে আন তাই যে অন্তৰ এখন আছে আমি সদায় অনুভৱ কৰিয়ে আছোঁ। বৰ্তমানো আজিও আকৌ মোক পুনৰবাৰ মানে মনত পেলাই দিছে, সুদূৰ ইউক্ৰেইনত থকাৰ পিছতো যে এই জীৱ জন্তুকেইটাৰো যে খবৰ লৈছে, ঘৰৰ খবৰ লৈছে, সকলোৰে খবৰ লৈছে, তাইৰ মনটো কিমান কোমল আৰু কিমান মানে বহল, সঁচাকেই আনন্দ লাগিছে। আৰু হয়, সাত সাগৰ তেৰ নদীৰ সিপাৰেও পৰিয়ালবৰ্গ অসম তথা ভাৰতবাসীৰ লগতে মনত পেলালে এই পোহনীয়া জীৱ জন্তুকেইটাকো। পশু পক্ষী প্ৰেমৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিলে আমাৰ মৰমৰ হিমাজনীয়ে। হিমা, তুমি সঁচাকৈ মহান। ধিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী। আপুনি উপপা দেখালে কিবা এই আৰু এটা ক'ৰবাত গ'ল এয়া শুই আছে মানুহৰ মাজে মাজে।